ইন্ডাস্ট্রিৰ ক্ৰুৰ এটা অংশ আমি আজি আপোনালোকৰ মাজলৈ আহিছো। আজি আমি প্ৰতিভাগৰ প্ৰথম প্ৰমোশন কৰিছো বাহিৰত। 6 ডিচেম্বৰত কোনখন চিনেমা আহিব? 6 ডিচেম্বৰত কোনে কোনে চাব যাব প্ৰতিভা? আপোনালোক আহিব 6 ডিচেম্বৰত প্ৰতিঘাত চাবলৈ। চিঞৰ পাথৰ কৰিছে মানে আৰু প্ৰতিঘাতক লৈ কৰিছে, গতিকে আমিও এক্সাইটেড হৈ গৈছো যে চিনেমাখন আহি আছে। আৰু কেতিয়া আহি আছে? 6 ডিচেম্বৰ। গতিকে সকলোৱে গৈ ছবিখন চাব লাগিব। আৰু কাৰণ শ্বুটিং কৰি থাকোঁতে তাৰ আগৰ তাত দুটা নাছিলে, দুটা না চাৰিটা ন, আগৰ চাৰিটা দাঁত নাইকিয়া ছোৱালীজনী আপোনালোকে চিনেমা হলত এটা বেলেগ ৰূপত দেখিব। গতিকে চিনেমা হললৈ আহিব লাগিব। আচ্ছা, দাঁতকেইটা নাছিল শ্বুটিং কৰি থাকোঁতে। এই ছবিখনৰ বিষয়ে বহুত বেছি কথা কোৱাৰ সময় এতিয়া নহয়। ছবিখনত থকা এটা গীত শুনাৰ সময় আৰু গীতটি আপোনালোকৰ সন্মুখত মানসে গাব। মানস আছে, মই মানসৰ গীতটি গাবলৈ অনুৰোধ কৰিছোঁ। হেনে